টেকনলজি য'ত থাকিব 15টা গিয়াৰ আৰু 3টা ৰেঞ্জ HMLৰ শক্তি জেনুইন সাইড শিফট টেকনলজি যি প্ৰদান কৰে মন পছন্দৰ স্পীড অপচন কাৰৰ দৰে আৰাম টেকনলজি যি কমফৰ্ট আৰু ট্ৰান্সমিশনৰ ক্ষেত্ৰত নম্বৰ 1 টেকনলজি যাৰ জৰিয়তে আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰে সৈতে উৎকৃষ্টভাৱে আধুনিক প্ৰযুক্তি লেটেষ্ট ফিচাৰ্স সকলো যুৱ কৃষকৰ প্ৰথম পছন্দ Mahindra Yuvo Tech Plus এডভান্স প্ৰযুক্তিৰে সৈতে ইয়াৰ প্ৰতিটো ফিচাৰ্স হৈছে উৎকৃষ্ট সকলোতকৈ পৃথক ট্ৰান্সমিশন প্ৰযুক্তিৰ ক্ষেত্ৰতো নম্বৰ 1 30 পৰা 40 HP খণ্ডটোত দেশত প্ৰথমবাৰৰ বাবে ইয়াত পাব 12টা ফৰৱাৰ্ড আৰু 3টা ৰিভাৰ্স গিয়াৰ জেনুইন সাইড শিফট স্পীড বাছি লোৱাৰ বিকল্পৰে সৈতে সম্পূৰ্ণ 15টা গিয়াৰৰ সৈতে অৰ্থাৎ ক্ষিপ্ৰ গতিৰে হয় প্ৰতিটো কাম বহুত বেছি ক্ষিপ্ৰতাৰে সৈতে উৎকৃষ্টভাৱে 30ৰো অধিক এপ্লিকেশনছ ব্যৱহাৰ কৰাৰ অপচন আৰু এপ্লিকেশন অনুযায়ী গিয়াৰ বাছনি কৰাৰ সুবিধা অৰ্থাৎ ডিজেলৰ খৰচ কম আৰু সঠিক উৎপাদন ব্যয় মাল উঠুৱাই হোক বা খেতি কৰাই হোক প্ৰযুক্তিয়ে ইয়াক কৰি তুলিছে প্ৰতিটো কামতে নম্বৰ 1 1.40 পৰা 30.5 কিলোমিটাৰ ঘণ্টা পৰ্যন্ত আপুনি বাছি লওক মন পছন্দৰ স্পীড লগতে ইয়াত আছে লেটেষ্ট টেকনলজি যুক্ত ফুল কনষ্টেন্ট মেছ ট্ৰান্সমিশন গিয়াৰ বদলি কৰাটো হৈ পৰে সহজ আৰু লাভ কৰিব কাৰৰ দৰে সহজ শিফটিং অৰ্থাৎ কমফৰ্টৰ ক্ষেত্ৰত নম্বৰ 1 গধুৰ বস্তু টনাৰ ক্ষেত্ৰতো পোৱা যায় ক্ষিপ্ৰ ফৰৱাৰ্ড আৰু ৰিভাৰ্স বেগ প্ৰতিটো কাম হয় ক্ষিপ্ৰতাৰে আৰু উৎকৃষ্টভাৱে নতুন প্ৰযুক্তি লৈ আহিছে প্ৰতিটো ফিচাৰ্সতে শক্তি Mahindra Yuvo Tech Plus টেকনলজিৰ ফালৰ পৰা নম্বৰ 1 Mahindra Tractors tough हर दम